नमस्कार মোৰ অন্য এটি ভিডিওলৈ সকলোকে স্বাগতম জনাইছো এতিয়া বেছি 7:40 মই গা পা ধুই চাহ খাই ৰেডি আৰু অকণমান এক্সাইটেড হৈ আছোঁ আৰু কিছু অকণমান খৰধৰো হৈছে কাৰণ আজি আমাৰ কলেজ খুলিব কৰোণা পেণ্ডেমিকৰ পাছত কলেজবোৰ খোলা নাছিলে বা স্কুল কলেজবোৰ খোলা নাছিলে আৰু এতিয়া দুটা এটা অনলাইন ক্লাছ হৈছিলে তথাপিও অফলাইন ক্লাছ হোৱা নাছিলে আৰু কলেজ কিছুমান কাৰণত দুই এটা কাৰণত কেতিয়াবা যাব লগা হয় আৰু তথাপিও এনেকৈ ক্লাছ কৰাৰ কাৰণে যাব পৰা নাছিলোঁ আৰু আজি লগৰ সকলোকে লগ পাম চ' এক্সাইটেড হৈ আছোঁ আৰু যিমান পাৰোঁ সকলোকে দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকিব মই কলেজলৈ ৰেডি হৈ গ'লোঁ ব'লক এবাৰ কলেজলৈ যাওঁ গড়মূৰৰ দলংখন পাইছোঁহি ইয়াতে তিনিখন দলং আছে একেলগে এতিয়া আমি শিমলগুৰি পালোহি কলেজ পাবলৈ বেছি দূৰ নাই কলেজত লগৰবোৰৰ লগত ভিডিঅ' কৰিব নোৱাৰিলোঁ সেইকাৰণে মই ইহঁতৰ ফটোবোৰকে দি দিছোঁ কলেজ ছুটি হৈ গ'ল সেইকাৰণে মই এতিয়া ঘৰলৈ গৈ আছোঁ আহি পালোহি ফ্ৰেছ হৈ লওঁ তাৰপিছত কথা পাতি আছোঁ ফ্ৰেছ আহি গ'লোঁ আৰু আজি আপোনালোকৰ লগত কেইটামান বস্তু শ্বেয়াৰ কৰিবলৈ আহিছোঁ কেইটামান ক্ৰাফ্টৰ কাম কৰিছিলোঁ আৰু সেইকেইটা মোৰ বহুত ভাল লাগে মই নিজে বনোৱা চ' সেইকাৰণে ভাল লাগে আৰু সেইকেইটাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু আপোনালোকৰ কেনেকুৱা লাগে জনাব মই এখন গ্লাছ পেইণ্টিংখন কৰিছিলোঁ আৰু গ্লাছ এখন এনেই পৰি আছিলে সেইকাৰণে ভাবিলোঁ তাতে গ্লাছ পেইণ্টিং কৰোঁ আৰু গ্লাছ পেইণ্টিঙৰ কালাৰটো আছিলে আৰু ইয়াত ফাৰ্ষ্ট মই ইয়াত আউটলাইনাৰটো দি লৈছোঁ সেই তাতে গ্লাছ পেইণ্টিঙৰ কালাৰ কিনোতে তাতে আউটলাইনাৰ পায় আৰ্ট কৰাসকলে জানে ইয়াত আউটলাইনাৰটো পায় আউটলাইনাৰটো ফাৰ্ষ্ট দিলোঁ তাৰপাছত ইয়াত কালাৰখিনি দি দিছোঁ কালাৰখিনি অলপ শুকাই গৈছিলে সেইকাৰণে ইয়াতে অলপ অলপ ডট ডট পৰি গৈছে এইবোৰ আন এটা ক্ৰাফ্ট হৈছে এইটো বালিচন্দা দিয়া আৰু ইয়াতে প্লাইবৰ্ডৰ অকণমানি অকণমানি টুকুৰা আমাৰ ঘৰত পৰি আছিলে আৰু ইয়াতে ব্লেক কালাৰৰ কাপোৰ আছিলে ব্লেক কালাৰৰ কাপোৰখন ইয়াতে প্লাইবৰ্ডখনৰ টুকুৰাটোৰ ওপৰত লগাই ল'লোঁ তাৰ ওপৰত আঠা দি পিনি এনেদৰে বালিচন্দাবোৰ পেলাই দিলোঁ মোৰ আন এটা ক্ৰাফ্ট হৈছে শিল্পকাৰ শিল্পকাৰটো কৰিবৰ কাৰণে পাপায়ে এইটো পাইপৰ অকণমানি টুকুৰা এটা কাটি আনিলে এইটো গোটেইটো পাইপৰ হয় আৰু তলত বেলেঞ্চ কৰি থ'বৰ কাৰণে ইয়াতে ৰিং লগাই দিলে তাৰপাছত মই শিল্পকাৰটো এটা আঙুৰৰ থোপা ডিজাইন দিলোঁ আৰু এইফালে চাইডে চাইডে পাত লগাই দিছোঁ পাতৰ নিচিনা আৰু ওপৰত অকণমান এটা বাউণ্ডেৰী নিচিনা দি দিছোঁ এটা ক্ৰাফ্ট হৈছে এইটো অকণমানি কিউট বাস্কেট এইটো বহুত কিউট লাগে মই ইউটিউবত ক্ৰাফ্ট বুলি চাৰ্চ কৰোঁতে এইটো কিউট এইটো বাস্কেটটো পাই গ'লোঁ আৰু সেইকাৰণে ময়ো বনাবলৈ ট্ৰাই কৰিলোঁ এইটো বনাবলৈ একেবাৰে সহজ তলত কাগজটো এনেকৈ নিজৰ মানে শ্বেপত কাটি দিব লাগে আৰু ওপৰত এনেকৈ ৰাউণ্ড কৰি পিনি কাগজখন লগাই দিলে হৈ গ'ল আৰু এইবোৰ ওপৰত ফুল দিলোঁ আৰু ইয়াত চকু মুখ কাণ লগাই দিলোঁ হৈ গ'ল আৰু দেখিছে অকণমানি কিউট বান্দৰৰ পোৱালি এইটো বনাইছিলে মোৰ মামা এজনে বনাই মোক দিছিলে এইটো নাৰিকলৰ পৰা বনাইছে এনেদৰে কাটি পিনি চকু মুখ লগাই দিছে আৰু এখন অকণমানি হাতখনো লগাই দিছে আৰু পাছফালে এডাল নেগুৰডালো লগাই দিছে মোৰ ক্ৰাফ্টৰ কামবোৰ চাই আপোনালোকৰ কেনেকুৱা লাগিলে জনাব আৰু যদি ভাল লাগিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো ইমানতে সামৰিছোঁ পুনৰ এটি নতুন ভিডিঅ'ত সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ইমানতে বিদায় মাগিছোঁ ধন্যবাদ